আৰু এইখিনিতে এটা ডাঙৰ মেছেজ এটা দিব বিচাৰিছোঁ, কাৰণ মিডিয়া আছে, গোটেই চবে দেখুৱাই আছে যে অসমত ৰেপ কেছ বহুত হৈছে এতিয়া। সেইটোলৈ গোটেই ইণ্ডিয়া চব জেগাত চবেই কাম কৰি আছে নিজৰ নিজৰ ধৰণে, নিজৰ নিজৰ ধৰণে প্ৰতিবাদ কৰিছে, অসমতো কৰিছে, আমাৰ ৰেলি কৰিছে, কেণ্ডেল লাইট ৰেলি কৰিছে, কিবা কৰিছে। কিন্তু মেইন কথাটো হ'ল চবৰে হাতে হাতে ফেচবুক আছে এতিয়া, গোটেই ছ'চিয়েল মিডিয়া চবৰে হাতত। প্ৰত্যেকজন মানুহক অনুৰোধ কৰোঁ যাতে এই প্ৰতিবাদটো কৰে, যাতে সেই দোষীসকলে শাস্তি পায়। আৰু এইটো সৰু সুৰা শাস্তি নহয়, ডাঙৰ শাস্তি হ'ব লাগিব। এই বস্তুটো লৈ মই আজি কেইবাদিনো মোৰ বহুত ফ্ৰেণ্ড চাৰ্কল, মোৰ ফ্ৰেণ্ডছ চবে কৈছে দাদা কিবা এটা কৰক। এতিয়া অকল ৰেলি কৰিলে থাকিল নহ'ব, আমি নিজৰ প্ৰতিবাদটো সাব্যস্ত কৰিব লাগিব, প্ৰত্যুত্তৰ দিব লাগিব প্ৰথম কথা, আৰু এৱেৰনেছটো মানুহৰ মনত জাগ্ৰত হ'ব লাগিব। তেতিয়া অকল পুলিচ প্ৰশাসনে আইনে কৰিব নোৱাৰে, আমাৰ ল' এণ্ড অৰ্ডাৰ ছিচুৱেশ্যনটো অকণ শ্ল'। এতিয়া মই এটা কথা ক'লে বেয়া হ'ব, নকওঁ দিয়ক, চবে খালি প্ৰতিবাদ কৰক, সেইটোৱে লাগে প্ৰতিবাদ। থ্ৰু ছ'চিয়েল মিডিয়া, থ্ৰু ইয়াৰ ফ্ৰেণ্ডছ চাৰ্কল, জাষ্ট শ্ব' ইয়াৰ হেণ্ড দেট উই আৰ দেয়াৰ টুগেডাৰ। ইয়াছ, দেটছ ইট, এগেইনষ্ট চাইল্ড মলেষ্টেশ্যন, এগেইনষ্ট ৰেপ। আৰু ৰেপিষ্টবিলাক একদম কঠোৰতম শাস্তি দিব লাগিব, ডাইৰেক্ট ফাঁচি, বেলেগ কথা নাই। মই পলিটিক্সত থকালে ডাইৰেক্ট ফাঁচি দিলোঁ।